চাওঁতে চাওঁতে শৰৎ ঋতুৰ আগমন ঘটিল। শৰৎ ঋতু মানে পূজা আৰু পূজা। দেশবাসীৰ লগতে ৰাজ্যবাসীয়ে অতি উলহ মালহেৰে উদযাপন কৰিছে বিভিন্ন পূজা। ৰাজ্যৰ বিভিন্ন প্ৰান্তত হিন্দু ধৰ্মাৱলম্বীৰ লোকসকলে ইতিমধ্যে উদযাপন কৰিলে ভগৱান গণেশ আৰু বিশ্ব শনিকৰৰ বিশ্বকৰ্মা পূজা। সকলোৱে আশীৰ্বাদ গ্ৰহণ কৰিলে এই পূজা দুভাগীত। ৰাজ্যবাসী আনন্দত মতলীয়া হৈ পৰিল, কিন্তু ইয়াৰ মাজতে পাহৰি গ'ল ভগৱান গণেশ আৰু বিশ্বকৰ্মাক। পথসমূহৰ দাঁতিত গছৰ তলত আৱৰ্জনা পেলোৱা ঠাইত ভগৱানৰ মূৰ্তিসমূহ পৰি ৰোৱাৰ দৃশ্য সকলোতে পৰিলক্ষিত হ'ল। এনে এক দুখ লগা পৰিৱেশৰ মাজতে আলৈ আথানি কৰি পেলাই থোৱা এই মূৰ্তিসমূহক লৈ এক যাৱতীয় ব্যৱস্থা গ্ৰহণৰ বাবে তিনিচুকীয়াত ওলাই আহিল এজন পৰিৱেশ কৰ্মী। তিনিচুকীয়া চহৰৰ বিভিন্ন স্থানত থকা উৰণীয়া সেতুৰ দুয়োকাষে থৈ দিয়া বিশ্বকৰ্মাৰ মূৰ্তিসমূহ পৰিৱেশ সুৰক্ষা সমিতিৰ উদ্যোগত সেই স্থানৰ পৰা সসন্মানে উঠাই টিংৰাই নৈ পাৰৰ এক সুৰক্ষিত স্থানত ৰখাৰ ব্যৱস্থা কৰিলে। পথৰ দাঁতিৰ বিভিন্ন স্থানত পৰিত্যক্ত অৱস্থাত থকা ভগৱানৰ মূৰ্তিসমূহৰ উপযুক্ত স্থানৰ দিহা কৰিলে পৰিৱেশ কৰ্মী ঋতুৰাজে। ঋতুৰাজৰ নেতৃত্বতে পূৰ্বতে পথৰ কাষত থকা মূৰ্তিসমূহৰ স্থান সলনি উপযুক্ত স্থান দিয়াৰ কাৰ্যই এতিয়া তিনিচুকীয়াত বিশেষ চৰ্চা লাভ কৰিছে। প্ৰথম কথা হ'ল, আমি বহু বছৰৰ পৰা দেখি আছোঁ কিছুমান ব্যক্তিয়ে বিশ্বকৰ্মা পূজা পালন কৰে। পালন কৰাৰ পিছত কি হয়, এবছৰ তেওঁলোকে আকৌ নিজৰ গেৰেজত বা নিজৰ স্থানত তেওঁলোকে পূজা কৰে। পূজা কৰি এবছৰ পিছত নতুন মূৰ্তি স্থাপনৰ কাৰণে পুৰণা মূৰ্তি জনা তেখেতলোকে কিছুমান একেবাৰে দুৰ্গন্ধময় অৱস্থাত, মানে অৱস্থাত তেওঁলোকে পেলাই থৈ গুচি যায়। গতিকে আমাৰ তেনে এই হিন্দু ধৰ্মৰ ব্যক্তিসকললৈ আহ্বান যে আপোনালোকে এনেকুৱা কাৰ্যৰ পৰা বিৰত থাকক আৰু বিৰত থাকি হিন্দু ধৰ্মক সুৰক্ষাৰ ক্ষেত্ৰত আপোনালোকে সহায়ক হওক। কাৰণ আপোনালোকে দেখক যে বাকী ধৰ্মত কিন্তু আমি তেনেকুৱা একো দেখা নাই যে তেওঁলোকে ধৰ্ম পালন কৰা সময়ত তেনেকুৱা কিবাকিবি কাম কৰে, কিন্তু আমাৰ ধৰ্মতহে এইবিলাক আছে। গতিকে আমি ইছলাম হিন্দু ধৰ্মৰ মানুহে ইছলাম ধৰ্মৰ মানুহক ব্যক্তিসকলক কিন্তু গালি পাৰি থাকি লাভ নাই। গালি পাৰিলে আমি হিন্দু ধৰ্ম শক্তিশালী নহয়। শক্তিশালী কৰিবলৈ আমি পৰম্পৰাগতভাৱে যিভাৱে আমি পালন কৰিব লাগে, পূজা অৰ্চনা কৰিব লাগে, তেনেভাৱে অৰ্চনা কৰিব লাগিব। আৰু দ্বিতীয়তে আমি মূৰ্তি জনাটোৱে তাত থৈ যাওঁ, থোৱাৰ সময়ত এটা বৰ অদ্ভুত দুৰ্ঘটনা হয়, আমি দেখোঁতে আমাৰ দুখ লাগে। গতিকে আপোনালোকেও সেই দুখৰ প্ৰতি সমভাগী হওক। সমভাগী হয় আমি ব্যক্তিসকলক কৈছোঁ, স্থায়ীভাৱে আপোনালোকে বিশ্বকৰ্মাই হওক বা অন্যান্য পূজা হওক, বিস্থায়ীভাৱে প্ৰতিমূৰ্তি স্থাপন কৰি বা মূৰ্তি স্থাপন কৰি আপোনালোকে পূজা অৰ্চনা কৰা ব্যৱস্থা কৰক। পৰিৱেশ কৰ্মীগৰাকীৰ এনে আদৰণীয় পদক্ষেপৰ পিছতেই এতিয়া তিনিচুকীয়াত বহুজনে সহায় সহযোগিতাও কৰা পৰিলক্ষিত হৈছে। বিশ্বকৰ্মা পূজা অনুষ্ঠিত কৰিবলৈ নতুন মূৰ্তি স্থাপনৰ অৰ্থে কিছুমান ব্যক্তিয়ে গেৰেজ নতুবা অন্য বিশেষ স্থানত থকা পুৰণি মূৰ্তিসমূহ সলনি কৰি আৱৰ্জনাৰ মাজত দুৰ্গন্ধময় স্থানত ৰাখি দিয়াক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিও পৰিৱেশ কৰ্মীয়ে আহ্বান জনাইছে যে হিন্দু ধৰ্মৰ ব্যক্তিসকলে তেনে কাৰ্যৰ পৰা বিৰত থাকি স্থায়ীভাৱে মূৰ্তি স্থাপন কৰি পূজা অৰ্চনা কৰা। ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ প্ৰতিবেদন, লোকেল এক্সচেঞ্জ।